নমস্কার প্রথম সংবাদলৈ স্বাগতম স্টুডিওত মই পাপৰি আৰু প্ৰথমতে ব্ৰেকিং নিউজ ৰাজ্যত কৰোনা ভাইৰাছৰ ভয়াবহ ৰূপ ধাৰণ হোমবাৰে কৰোনাত আক্ৰান্ত হৈছে মুঠ 786 গৰাকী লোক 786 গৰাকী কৰোনা আক্ৰান্ত 598 গৰাকী গুৱাহাটী মহানগৰীৰ দ্ৰুত গতিত বৃদ্ধি গণসংক্ৰমণ গুৱাহাটীত এই পৰ্যন্ত 3891 গৰাকী কৰোনাত আক্ৰান্ত হৈছে ৰাজ্যত কৰোনা আক্ৰান্তৰ সংখ্যা 12522 গৰাকীলৈ বৃদ্ধি আৰোগ্য হৈ ঘৰলৈ উভতিছে 7882 জন কৰোনা আক্ৰান্ত চিকিৎসাধীন হৈ থকা কৰোনা আক্ৰান্তৰ সংখ্যা 4623 জন ৰাজ্যত কৰোনাত আক্ৰান্ত হৈ 14 জনৰ মৃত্যু হৈছে পুনৰবাৰ জনাইছো এই মুহূৰ্তৰ গুৰুত্বপূৰ্ণ খবৰ ৰাজ্যত কৰোনা ভাইৰাছে ভয়াবহ ৰূপ ধাৰণ কৰিছে প্ৰায় প্ৰতিদিনে বৃদ্ধি পাবলৈ ধৰিছে আক্ৰান্তৰ সংখ্যা সোমবাৰে কৰোনাত আক্ৰান্ত হৈছে মুঠ 786 গৰাকী লোক 786 গৰাকীৰ 598 গৰাকীয়ে হৈছে গুৱাহাটী মহানগৰী আৰু সেই আজ যদি লক্ষ্য করা যায় তেতিয়াহলে মহানগরীত এটা দ্রুত গতির বৃদ্ধি পাইছে গণসংক্রমণ গুৱাহাটীত এই পর্যন্ত 3891 গৰাকী আক্রান্ত হৈছে আৰু সর্বমুঠ ৰাজ্যত কৰোনা আক্রান্তৰ সংখ্যা 12522 লৈ বৃদ্ধি পাইছে আৰু আনহাতে আৰোগ্য হৈ ঘৰলৈ উভতিছে 7882 জন কৰোনা আক্রান্ত চিকিৎসাধীন হৈ থকা কৰোনা আক্রান্তৰ সংখ্যা 4623 জন ৰাজ্যত কৰোনাত আক্রান্ত হৈ 14 জনৰ মৃত্যু আন ব্রেকিং নিউজ মহানগরীত পুনৰ আৰক্ষী জোৱান কৰোনাত আক্ৰান্ত ভৰলু থানাৰ জোৱান ফয়জুল হক কভিড পজিটিভ পোৱা গৈছে ভৰলুৰ এচিপি জয়ন্ত বৰুৱাৰ দেহৰক্ষী ফয়জুল হক তিনিদিনে জ্বৰ কাহত আক্ৰান্ত আছিল ফয়জুল পুনৰ এবাৰ জনাইছো এই মুহূৰ্তৰ আন এক গুৰুত্বপূৰ্ণ খবৰ যে মহানগৰীত পুনৰ এগৰাকী আৰক্ষী জোৱান কৰোনাত আক্ৰান্ত হৈছে ভৰলু থানাৰ জোৱান ফয়জুল হক কভিড পজিটিভ পোৱা গৈছে ভৰলুৰ এচিপি জয়ন্ত বৰুৱাৰ দেহৰক্ষী ফয়জুল হক তিনিদিনে জ্বৰ আৰু কাহত আক্ৰান্ত হৈ আছিল ফয়জুল তাৰ পাছতে তেওঁৰ দেহত কভিড পজিটিভ পোৱা গৈছে মহানগরীত করোনার গণসংক্রমণের ভয়ঙ্কর রূপ ধারণ করেছে আজিরে পৰা পাণ্ডুত ঘরে ঘরে কোভিড টেস্ট অর্থাৎ কোভিড পরীক্ষা করা হব দুই নং ওয়ার্ডৰ ঘরে ঘরে হব পরীক্ষা দুদিনত 3000 কোভিড পরীক্ষার লক্ষ্য লৈছে স্বাস্থ্য বিভাগে অঞ্চলটোত ব্যাপক হাৰ বৃদ্ধি পাইছে করোনা আক্রান্তৰ সংখ্যা আৰু প্ৰায় প্ৰতিদিনে দেখিবলৈ পোৱা গৈছে যে সেই অঞ্চলটোত করোনায় এক ভয়ঙ্কর রূপ ধারণ করেছে ইয়ার পূর্বতে কনটেইনমেন্ট জোন ঘোষণা করা হয়েছে মৃত্যুর সংখ্যা বৃদ্ধি পাইছে গতি মহানগরীত করোনা গণসংক্রমণের যে ভয়ঙ্কর রূপ যার পরিপ্রেক্ষিত পাণ্ডুত বিশেষভাবে ঘরে ঘরে কোভিড পরীক্ষা করা হব সেই সিদ্ধান্ত গ্রহণ করা হয়েছে দুই নং ওয়ার্ডের ঘরে ঘরে পরীক্ষা করা হব দুদিনত 3000 কোভিড পরীক্ষার লক্ষ্য লৈছে স্বাস্থ্য বিভাগে অঞ্চলটো ব্যাপক হারত বৃদ্ধি পাইছে করোনা আক্রান্ত ইফালে করোনাত আক্রান্ত করিমগঞ্জের এগারী চিকিৎসক চিকিৎসক রুদ্রশঙ্কর চক্রবর্তী দেহত কোভিড পজিটিভ পোৱা গৈছে হোম কোয়ারেন্টাইনত থকা অবস্থাত কোভিড পজিটিভ পোৱা গৈছে হাইলাকান্দির কালীনগর স্বাস্থ্যকেন্দ্রের চিকিৎসক হৈছে রুদ্রশঙ্কর 29 জুনত সংগ্রহ করা হয়েছিল চিকিৎসকগীর সব করোনাত আক্রান্ত চিকিৎসকগীক কোভিড ট্রিটমেন্ট সেন্টারত ভর্তি করা হয়েছে করিমগঞ্জত এগারী চিকিৎসক আক্রান্ত হয়েছে চিকিৎসক রুদ্রশঙ্কর চক্রবর্তী কোভিড পজিটিভ পোৱা গৈছে তেওঁৰ দেহত হোম কোয়ারেন্টাইনত থকা অবস্থাত কোভিড পজিটিভ পোৱা গৈছে হাইলাকান্দির কালীনগর স্বাস্থ্যকেন্দ্রের চিকিৎসক হৈছে রুদ্রশঙ্কর 29 জুনত সংগ্রহ করা হয়েছিল চিকিৎসকগীর সব আর করোনাত আক্রান্ত চিকিৎসকগীক কোভিড ট্রিটমেন্ট সেন্টারত ভর্তি করা হয়েছে ব্রেকিং নিউজ যোরহাটত সম্পূর্ণ লকডাউনের ঘোষণা পৌরসভার অধীনৰ অঞ্চলত 7-দিনীয়া লকডাউন 9 জুলাইৰ পৰা 15 জুলাইলৈকে যোৰহাটত সম্পূৰ্ণ লকডাউন দিয়া হৈছে 9 জুলাইৰ সন্ধিয়া 7 বজাৰ পৰা বলবৎ হ'ব লকডাউন লকডাউনৰ ঘোষণা যোৰহাট জিলা প্ৰশাসনৰ পুনৰ এবাৰ জনাইছো যোৰহাটত এবাৰ লকডাউন গুৱাহাটী মহানগৰীৰ পাছত যোৰহাটত লকডাউন ঘোষণা কৰা হৈছে সম্পূৰ্ণ লকডাউন ঘোষণা কৰা হৈছে পৌরসভার অধীনৰ অঞ্চলত 7-দিনীয়া লকডাউন ঘোষণা কৰা হৈছে 9 জুলাইৰ পৰা 15 জুলাইলৈকে যোৰহাটত লকডাউন 9 জুলাইৰ সন্ধিয়া 7 বজাৰ পৰা বলবৎ হ'ব লকডাউন লকডাউনৰ ঘোষণা যোৰহাট জিলা প্ৰশাসনৰ যোৰহাট জিলা প্ৰশাসনে ইতিমধ্যে ঘোষণা কৰিছে যে সম্পূৰ্ণ লকডাউন ঘোষণা কৰিছে যোৰহাট জিলা প্ৰশাসনে সম্পূৰ্ণ লকডাউন ঘোষণা কৰিছে আৰু যিহেতু পুনৰ কৈছোঁ যে ৰাজ্যত এনেধৰণে দ্ৰুত গতিত এতিয়া বৃদ্ধি পাবলৈ ধৰিছে কৰোনা আক্ৰান্তৰ সংখ্যা তাৰ পৰিপ্ৰেক্ষিতত ঠায়ে ঠায়ে লকডাউনৰ ঘোষণা কৰা হৈছে গণসংক্ৰমণ ৰোধ কৰিবৰ বাবে এই ঘোষণা কৰা হৈছে লকডাউন দিয়া হৈছে 9 জুলাইৰ সন্ধিয়া 7 বজাৰ পৰা বলবৎ হ'ব লকডাউন যোৰহাটত
আর ইফালে ইটানগরত সপ্তাহ জোৰা সম্পূৰ্ণ লকডাউন আৰম্ভ হৈছে সোমবাৰে বিয়লি 5 বজাৰ পৰা ইটানগরত আৰম্ভ হৈছে সম্পূৰ্ণ লকডাউন বিগত সপ্তাহত করোনা আক্ৰান্ত লোকৰ সংখ্যা উদ্বেগজনকভাৱে বৃদ্ধি পোৱাত সপ্তাহৰ বাবে সম্পূৰ্ণ লকডাউন ঘোষণা কৰিছে চৰকাৰে বিয়লি 5 বজাৰ লগে লগে জনশূন্য হৈ পৰে সদা ব্যস্ত ৰাজধানী চহৰখন ইটানগৰ নাহৰলগুণ দেমুখ নিৰজুলি বান্দৰদেৱা আদি ঠাইসমূহ দোকান পোহাৰৰ লগতে গাড়ী মটৰৰ চলাচল সম্পূৰ্ণৰূপে বন্ধ কৰি দিছে জিলা প্ৰশাসনে আনকি খোজকাঢ়ি যোৱা পথচাৰীকো নিজে নিজে গৃহলৈ খেদি পঠিয়াইছে আৰক্ষীয়ে ইটানগৰৰ দৃশ্য কিছুমান দেখুৱাইছো ইটানগৰতো সপ্তাহজোৰা সম্পূৰ্ণ লকডাউন আৰম্ভ কৰা হৈছে সোমবাৰে বিয়লি 5 বজাৰ পৰা ইটানগৰত সম্পূৰ্ণ লকডাউন আৰম্ভ হৈছে বিগত সপ্তাহত কৰোনাত আক্ৰান্ত লোকৰ সংখ্যা উদ্বেগজনকভাৱে বৃদ্ধি পোৱাত এসপ্তাহৰ বাবে সম্পূৰ্ণ লকডাউন ঘোষণা কৰিছে চৰকাৰে বিয়লি 5 বজাৰ লগে লগে জনশূন্য হৈ পৰে সদা ব্যস্ত ৰাজধানী চহৰখন ইটানগৰ নাহৰলগুণ দেমুখ নিৰজুলি বান্দৰদেৱা আদি ঠাইসমূহ দোকান পোহাৰৰ লগতে গাড়ী মটৰৰ চলাচল সম্পূৰ্ণৰূপে বন্ধ কৰি দিছে জিলা প্ৰশাসনে আনকি খোজকাঢ়ি যোৱা পথচাৰীকো নিজ নিজ গৃহলৈ আৰক্ষীয়ে উভতাই পঠিয়াইছে पीस बहुत शॉर्ट है क्योंकि इसमें ज़्यादा लंबा लिस्ट नहीं है एक्सेप्शन में भी एक्सेप्शन को सिर्फ मैंने सब बंद है व्हीकल मूवमेंट इवन जो फुट वॉकिंग भी नहीं करने पाबले वैसा है इस बार एसओपी और सब दुकान सुकान पूरा बंद होगा इस बार का एसओपी में कोई अलाउड नहीं होगा तो इसमें जैसे कि ऑब्वियसली हमारा राजभवन तो चलेगा ही और हमारे जो सेक्रेटरीट में उसमें भी सब ऑफिस बंद एक्सेप्ट हमारा जो सीएमओ क्योंकि वो तो सीएम को कभी कभी इमरजेंसी डिसीजन तो लेना पड़ेगा और हमारा सीएस का ऑफिस और जो डिसेस्टर मैनेजमेंट क्योंकि दिस पेंडेमिक इज ए डिसेस्टर वो डिक्लर्ड है और डिसेस्टर मैनेजमेंट एक्ट इज इन्वॉक्ड उसके बाद हेल्थ डिपार्टमेंट वो सब रिलेटेड वाला है उसके बाद हमारा पुलिस का ऑब्वियसली पीएचक्यू ये सब चलेगा और पीडब्ल्यूडी हाईवेज पावर पीएचई ये सब तो क्योंकि वो जरूरी है पावर तो हमको चाहिए पीएचई भी पानी भी चाहिए इसलिए ये सब अलाउड है उसके बाद बाकी ऑलमोस्ट ना के बड़ा बड़े बैंक एटीएम वो थोड़ा रहेगा लेकिन उसमें भी पब्लिक को ये सजेशन है कि उस बहाने ना जाए और आप लोग ऑब्वियसली प्रिंट मीडिया तो चाहिए और आप तो हमारा कान है आँख है तो आपको जाना बाकी हेल्थ जितना फैसिलिटीज है फार्मासी जैसे तो लेगा লকডাউন ভংগকাৰীৰ বিৰুদ্ধে অধিক কঠোৰ গুৱাহাটী মহানগৰ আৰক্ষী বজাৰ কৰিবলৈ খোজকাঢ়ি আহিবলে গুৱাহাটীবাসী কাপাত আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তা বজাৰ কৰিবলৈ বাহন লৈ আহিলে ভৰিব লাগিব জৰিমনা নিউজ এইটিনক স্পষ্টকৈ জনালে আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তাই এই কথা স্পষ্টভাৱে জনাইছে যে খোজকাঢ়ি আহিব লাগিব কালিৰ দিনটো বিশেষভাৱে দেখিবলৈ পোৱা গৈছিলে যে যথেষ্ট সংখ্যক বাহন ওলাই আহিছিল বাৰে বাৰে আহ্বান জনোৱাৰ পাছতো ৰাইজে বাহন লৈ বজাৰ কৰিবলৈ আহিছিল কালি যিহেতু বজাৰ গ্ৰচাৰ বা গেলামালৰ দোকানসমূহ খুলি দিয়া হৈছিলে গতিকে সেনে তেনেকুৱা সময় দেখিবলৈ পোৱা গৈছিল যথেষ্ট বাইক জব্দ কৰিছিল আৰক্ষীয়ে বা ঘৰৰ চাৰিচকীয়া বাহন লৈ ওলাই আহিছিল কিন্তু এতিয়া ঘোষণা কৰা হৈছে যে লকডাউন ভংগকাৰীৰ বিৰুদ্ধে অধিক কঠোৰ গুৱাহাটী মহানগৰ আৰক্ষী বজাৰ কৰিবলৈ খোজকাঢ়ি আহিবলৈ আহ্বান হৈছে আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তাই এই আহ্বান জনাইছে কাৰণ এই গোটেই সপ্তাহটো যিহেতু গেলামালৰ দোকানসমূহ খোলা থাকিব বজাৰ কৰিবলৈ বাহন লৈ আহিলে জৰিমনা ভৰিব লাগিব বুলি ইতিমধ্যে স্পষ্টভাৱে নিউজ এইটিনক এই কথা জনাইছে আৰক্ষী আয়ুক্ত মুন্না প্ৰসাদ গুপ্তাই গুৱাহাটী চহৰত লকডাউন চলি আছে আৰু এই লকডাউনৰ সময়ত ব্যক্তিগত বাহন প্ৰাইভেট গাড়ী চলাচল কৰাটো নিষেধ গতিকে মই ৰাইজক আহ্বান জনাম যে ৰাইজে যাতে প্ৰাইভেট গাড়ী বা মটৰচাইকেল লৈ ৰাস্তালৈ নোলাই যাতে আৰু যদি লাগতিয়াল বস্তু কিনিব লাগে গ্ৰচাৰী দোকানত নিজৰ ওচৰ চুবুৰীয়া গ্ৰচাৰী দোকানত খোজকাঢ়ি গৈ লাগতিয়াল বস্তুখিনি ক্ৰয় কৰিব পাৰিব যদি গাড়ী বা বাইক লৈ আহে আৰু যদি তেওঁলোকে পাৰ্মিশ্যন নাথাকে বা কোনোবা মেডিকেল ইমাৰ্জেঞ্চি নহয় তেনেকুৱা ক্ষেত্ৰত যদি কোনোবাই গাড়ী লৈ ওলাই আহে তেতিয়াহ'লে তেওঁলোকৰ ওপৰত আমি বিহিত ব্যৱস্থা ল'ম আইনগতভাৱে ব্যৱস্থা ল'ম আজিও আমি প্ৰায় 550 গাড়ী মটৰচাইকেলৰ ওপৰত আমি জৰিমনা কৰিছোঁ বা কেছ ৰেজিষ্টাৰ কৰিছোঁ ৰাজ্যত কৰোনা ভাইৰাছৰ ভয়াৱহ ৰূপ সোমবাৰে কৰোনাত আক্ৰান্ত হৈছে মুঠ 786 লোক 786 কৰোনা আক্ৰান্ত 598 হৈছে গুৱাহাটীৰ মহানগৰীত এতিয়া দ্ৰুতগতি বৃদ্ধি পাইছে গণসংক্ৰমণ আৰু এতিয়ালৈকে আমি জনাইছোঁ যে গুৱাহাটীতে কেৱল গুৱাহাটীতে 3891 কৰোনাত আক্ৰান্ত হৈছে অৰ্থাৎ দেখিবলৈ পোৱা গৈছে অতি দ্ৰুতভাৱে বৃদ্ধি পাইছে আৰু তাৰে পৰিপ্ৰেক্ষিতত যিহেতু লকডাউন দিয়া হৈছে ৰাইজৰ সুবিধাৰ্থে গেলামালৰ দোকানসমূহ খুলি দিয়া হৈছে আৰু লগতে আৰক্ষী আয়ুক্তগৰাকীয়ে ইতিমধ্যে জনাইছে যে খোজকাঢ়ি বজাৰলৈ আহিব লাগে গতিকে এনেধৰণৰ বহু নীতি নিৰ্দেশনাৰ মাজতো কিন্তু দেখিবলৈ
পোৱা গৈছে দ্ৰুতগতিত বৃদ্ধি পাইছে গুঞ্জন কলিতা আছে আমাৰ হৈতে পুনপটিয়াকৈ সংযুক্ত হয় গুঞ্জন যিটো পৰিস্থিতি বৰ্তমান সৃষ্টি হৈছে আমি যদি চাওঁ গুৱাহাটীতে কেৱল 3891 গৰাকী কৰোনাত আক্ৰান্ত হৈছে লগে লগে আৰু এটা কথা গুঞ্জন যিহেতু আজি ৱাৰ্ডসমূহত টেষ্ট কৰাৰ কথাও কোভিড টেষ্ট কৰাৰ কথাও ইতিমধ্যে কোৱা হৈছে পান দুটো গতিকে আমি সকলো কথা আপোনাৰ পৰা জানিব বিচাৰোঁ গুঞ্জন চাওক ইতিমধ্যে গুৱাহাটীত যি হাৰত কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে তাৰ প্ৰতি লক্ষ্য ৰাখি স্বাস্থ্য বিভাগে শেহতীয়াভাৱে এটা সিদ্ধান্ত গ্ৰহণ কৰিছে যে যিটো স্থানত অৰ্থাৎ পাণ্ডু অঞ্চলত আমি দেখিছোঁ যে পাপৰি এতিয়া যথেষ্ট সংখ্যক লোক আক্ৰান্ত হৈছে আক্ৰান্ত হোৱাৰ খবৰ আহিছে আৰু এতিয়া পাণ্ডু অঞ্চল অৰ্থাৎ ৱাৰ্ড নম্বৰ টুৱে পাণ্ডু অঞ্চলটো সাঙুৰি লয় গতিকে ৱাৰ্ড নম্বৰ টুত ঘৰে ঘৰে গৈ দুদিনৰ ভিতৰত 3000 টেষ্ট কৰাৰ সিদ্ধান্ত ইতিমধ্যে বা লক্ষ্য স্থিৰ কৰিছে স্বাস্থ্য বিভাগে আৰু আজি ঘৰে ঘৰে গৈ পাণ্ডুত টেষ্ট কৰা হ'ব ঘৰে ঘৰে গৈ টেষ্ট কৰিব আৰু ইয়াৰ পিছত আমি দেখিছোঁ যে গুৱাহাটী মহানগৰীত মালিগাঁও পাণ্ডু অঞ্চলৰ পিছতে আন আন স্থানসমূহতো এতিয়া ৰোগী চিনাক্ত হ'বলৈ ধৰিছে কৰোণা আক্ৰান্ত ৰোগী ধৰা পৰিবলৈ ধৰিছে আৰু যদি এনে হাৰত যদি ৰোগীৰ সংখ্যা আক্ৰান্তৰ সংখ্যা যদি বৃদ্ধি হৈ থাকে তেতিয়াহ'লে কিছুদিন পিছলৈ হয়তো সমগ্ৰ গুৱাহাটীখনতে ঘৰে ঘৰে গৈ টেষ্ট কৰাৰ প্ৰসংগ আহিব পাৰে কিন্তু এতিয়া কেৱল পাণ্ডু অঞ্চলতহে ঘৰে ঘৰে গৈ টেষ্ট কৰাৰ সিদ্ধান্ত গ্ৰহণ কৰিছে ইতিমধ্যে অসমত যদি আমি সামগ্ৰিকভাৱে কথা কওঁ ইতিমধ্যে 500,000 লক্ষ্য সম্পূৰ্ণ কৰাৰ দিশে আগবাঢ়িছে স্বাস্থ্য বিভাগ 4,71,221 গৰাকীৰ ইতিমধ্যে টেষ্ট সম্পন্ন কৰা হৈছে অসমত আৰু তাৰ ভিতৰত আক্ৰান্তৰ সংখ্যা প্ৰতিগৰাকী দৰ্শকে জানে কিন্তু গুৱাহাটীত যিটো হাৰত কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি পাবলৈ ধৰিছে কালিৰ দিনটোত আমি দেখিলোঁ যে ফল মূল শাক পাচলিৰ হোম ডেলিভাৰী দিবলৈ দিয়া হ'ল গেলামাল দোকান কালিৰ পৰা খুলিছে যিটো আজিও খুলিব 11 বজাত কিন্তু আজি 11 বজাৰ পূৰ্বেই কোনো এখন দোকান খোলা আমি দেখিবলৈ পাইছোঁ আৰু কালি আৰক্ষীৰ এটা আহ্বান আছিল যে কোনো যাতে বাহন লৈ ওলাই নাহে বজাৰ কৰিবলৈ কোনো যাতে বাইক লৈ ওলাই নাহে কিন্তু তাৰপিছতে একাংশই বাইক লৈ ওলাই আহিছিল আৰু তাৰপিছত জৰিমনা ভৰিবলগীয়া একাংশই ভৰিবলগীয়া হৈছিল আৰু কালিৰ দিনটোত দুচকীয়া বাহন অসম আৰক্ষীয়ে জব্দ কৰিছে 482খন তিনিচকীয়া বাহন জব্দ কৰিছে 12খন চাৰিচকীয়া বাহন জব্দ কৰিছে 65খন মুঠ আটক কৰিছে 559জন আৰু ফাইন সংগ্ৰহ কৰা হৈছে জৰিমনা সংগ্ৰহ কৰা হৈছে 33,500 টকা আৰু এই যিসকলে আইন ভংগ কৰিছে তাৰ লগতে যিসমূহে মাস্ক পৰিধান কৰা নাছিলে মাস্ক পৰিধান নকৰাৰ বাবে 6,500 টকা কালি জৰিমনা বিহিছে গতিকে এয়া গুৱাহাটী মহানগৰীত এটা আহ্বান বাৰে বাৰে জনাই থকা হৈছে যে যি হাৰত কৰোণা আক্ৰান্ত ৰোগীৰ সংখ্যা বৃদ্ধি পাইছে সকলোৱে দূৰত্ব বজাই ৰখা সকলোৱে সাৱধানে চলিব লাগে কিন্তু কালিৰ দিনটো কিন্তু যথেষ্ট উদ্বেগজনক আছিল বহু স্থানত কালি বজাৰ বহা আমি দেখিবলৈ পাইছিলোঁ য'ত সামাজিক দূৰত্বৰ কোনো নিয়ম পালন কৰা আমি দেখিবলৈ পোৱা নাছিলোঁ গুঞ্জন আৰক্ষী আয়ুক্তগৰাকীয়েও ইতিমধ্যে জনাইছে যদি বাহন লৈ আহে তেতিয়াহ'লে কিন্তু জৰিমনা ভৰিব লাগিব গুঞ্জন এনেকুৱা নিৰ্দেশনা বহুত দিয়া থাকে আৰক্ষী কঠোৰো হৈ পাইছে কিন্তু দেখিবলৈ পোৱা গৈছে ৰাইজে কোনো ধৰণৰ ৰীতি নিয়ম একাংশ লোকে বাৰে বাৰে কৈছোঁ যে একাংশ লোকে মনা দেখিবলৈ পোৱা নাযায় কালিৰ দিনটোৰ যিখন ছবি আপুনি আমাক পুৱাৰ ভাগৰ পৰা দেখুৱালে তাত আমি নিজেও প্ৰত্যক্ষ কৰিছিলোঁ যে যথেষ্ট সংখ্যক লোকে পুৱাৰ ভাগৰ পৰা আমি এই কথা জনোৱাৰ পাছতো দুপৰীয়া 11 বজাত যথেষ্ট সংখ্যক লোকে চাৰিচকীয়া বাহন লৈও ওলাই আহিছিলে গতিকে এনেধৰণৰ নিৰ্দেশনাই আচলতে কিমান দূৰ প্ৰভাৱ পৰে গুঞ্জন বাৰে বাৰে এটা আহ্বান জনাই থকা হৈছিল যে লকডাউন দিয়া হৈছে লকডাউন 29 জুনৰ পৰা লকডাউন চলি আছে আৰু তেতিয়াৰ পৰা এটাই আহ্বান আছিল যে সকলোৱে যাতে ঘৰত থাকে ঘৰত কাৰণ যেতিয়া লকডাউন ভংগ কৰি ওলাই আহিব ইজনৰ পিছত সিজন আক্ৰান্ত হ'ব যিসকল ওলাই আহিব তেওঁলোকে নিজৰ পৰিয়ালৰ লোকক আক্ৰান্ত কৰিব আৰু লাহে লাহে আক্ৰান্তৰ সংখ্যা বা আক্ৰান্তৰ সীমা লাহে লাহে বৃদ্ধি হৈ গৈ থাকিব এতিয়া কথাটো হৈছে যে কেৱল এতিয়া গুৱাহাটী মহানগৰীতহে ইয়াত লকডাউন দিয়া হৈছে যদি এই হাৰত যদি মানুহ আহি থাকে এই হাৰত যদি মানুহে আন আন ব্যক্তিৰ সংস্পৰ্শলৈ যায় কালিও আমি দেখিছিলোঁ যে মানুহজন যদি গণেশগুৰিৰ তেওঁ গৈ পাইছিলেগৈ খানাপাৰা কি উদ্দেশ্যে তাত গৈছিল কাৰণ খানাপাৰা বৰ্ণিহাট অঞ্চলটো বন্ধ আছে কিন্তু সচৰাচৰ দেখা যায় যে গুৱাহাটী বন্ধ থাকিলেও সেই অঞ্চল মেঘালয়ৰ অংশখিনি খোলা থাকে সেয়েহে একাংশ লোক সেইফালেও যোৱা কালি দেখিবলৈ পোৱা গৈছিল আৰু গৈ তাত আৰক্ষীৰ হাতত আটকো হ'বলগীয়া হৈছিল যদি এনেধৰণে আন আন প্ৰান্তলৈ যদি যায় আন আন লোকক যদি সংক্ৰমিত কৰি থাকে তেনেহ'লে লকডাউনৰ পৰিসৰ বৃদ্ধি হৈ গৈ থাকিব আৰু ইতিমধ্যে চৰকাৰেও ইংগিত দিছে যে লকডাউনৰ সময় বৃদ্ধি হ'ব পাৰে গুৱাহাটী মহানগৰীত গতিকে এয়া অত্যন্ত
সাবধান হওয়ার সময় এয়া অত্যন্ত সাবধানে বা সামাজিক দূরত্ব বজায় মাস্ক পরিধান করে সকল নীতি নিয়ম পালন করার সময় এয়া। গুঞ্জন আপনার ধন্যবাদ জানাইছো, পরবর্তী সময় পুনের অন্য খবরের সঙ্গে আপনার সঙ্গে সংযুক্ত হম। কারণ আমি পুনের কোথাও যে আজি যেহেতু ওয়ার্ড অনুযায়ী বিশেষ পাণ্ডুত আজি কোভিড টেস্ট করা হব, গতি আমি পরবর্তী সময় গুঞ্জনের সঙ্গে সংযুক্ত হম। ধন্যবাদ গুঞ্জন। কিন্তু এই মুহূর্তে আমি পুনের জানাইছো যে যেহেতু লকডাউন চলি আছে এই সময়খিনিত গেলামালের দোকান সমূহ খুলি থাকে, অত্যাবশ্যকীয় সামগ্রীর দোকান বা ফার্মাসি খুলি থাকা আছে, গতি এই সময়খিনিত এই সপ্তাহটো আপনি যদি ফার্মাসির পর ঔষধ কিনবলে আনে আহে বা গেলামালের দোকানের পর আপনি অত্যাবশ্যকীয় সামগ্রী ক্রয় করবলে আহে গাড়ি লৈ নাহিব। কারণ আরক্ষী আয়ুক্ত মুন্নপ্রসাদ গুপ্তা ইতিমধ্যে বারে বারে এই কথা কৈছে যে জরিমনা বিহা হব, বাহন লৈ আহিলে খোজকাড়ি আহক আর নিজের সামগ্রী সমূহ আপনি তারপর ক্রয় করক, যিমান পারে উচৰ যিখন গেলামালের দোকান থাকিব তারপর ক্রয় করার ব্যবস্থা গ্রহণ করক, দূরলৈ আহিলে বাহন লৈ আহিব লাগিব, গতি অন্যথা জরিমনা ভরিব লাগিব। এনে ধরনের বহু নীতি নির্দেশনা আছে, গতি সকলো যদি আমি মানি চলো যেটো হারত এটা বৃদ্ধি পাবলে ধরেছে মহানগরীত হয়তো কিছু পরিমাণে হলেও হ্রাস হব। যেহেতু আমি এই প্রসঙ্গ উল্লেখ করছো বা এই প্রসঙ্গের উপর আমি কথা পাতিছো, জ্যেষ্ঠ সাংবাদিক বিপুল বর্মনও আমার সঙ্গে সংযুক্ত হয়ে আছে। বিপুল বর্মন, প্রসঙ্গ একটাই যে দ্রুতগতিত বৃদ্ধি পাইছে মহানগরীত কোভিড 19 আক্রান্তর সংখ্যা, তার ভিতর আরক্ষী আছে, সাংবাদিক আছে, চিকিৎসক সকলো আছে, গতি পরিপ্রেক্ষিত রাইজ আরো অধিক সাবধান হওয়াটো খুবই বেশি প্রয়োজন হয়ে পড়ছে। কিন্তু যে সাবধানতার কথা আমি কই আছো সেয়া কিন্তু কালির দিনটি দেখবলে পাওয়া নগল। কালি বিভিন্ন অঞ্চলত আপনার গৈছিল আর তার প্রায় দেখবলে পাওয়া গেছে যে রাইজে একাংশ লোক, আমি পুনের কোথাও যে একাংশ লোকে কিন্তু এনে ধরনের কোনো নীতি নির্দেশনা নাই মানে ওলাই আছে, গণ সংক্রমণের পর রক্ষা পাবলে লকডাউন দিয়া হয়েছে কিন্তু মনা দেখবলে পাওয়া নগল। বিপুল, আজির পরিবেশ, আজির পরিস্থিতি আপনি আমাক জানাব। পাপুরি চাওক, যেতিয়া 29 জুনের পর এই লকডাউন সম্পূর্ণ টোটেল লকডাউন আরম্ভ হয়েছিল আর সোমবারের পর যেহেতু ইয়াত বজার কিছু অল্প শিথিলতা করে দিয়া হয়েছিল যে গেলামাল দোকান সমূহ পুয়া 11টা বজার পর 12 তারিখ পর্যন্ত খুলিব, 12 জুলাই পর্যন্ত, আর যে শাক পাচলি দোকান বা ফল মূলের দোকান যাকালি মানে 6 তারিখ আর 8 তারিখ অহা কাইলে এই দুটা দিনত খুলিবলে দিছিলে, তাকো ঘরে ঘরে বিক্রি করব পারিব বলে কৈছিলে, তা সময় বান্ধি দিছিলে পুয়া 8 বজার পর 2 বজালেকে। কিন্তু এই সরকারের নির্দেশ যে সকলে বুড়া আঙুলি দেখা পরিলক্ষিত হয়েছে, এক প্রকার ধোয়া চাঙত পরিণত হল। আমি যদি কওঁ যে আমি ইতিমধ্যে আমার সহযোগী সাংবাদিক ঋত্বিক কৌশিক বা গুঞ্জন তেওঁলোকে যে সিপি আমার গুৱাহাটী মহানগর আরক্ষী যে কমিশনার তেখেতর মুন্না গুপ্তা ডাঙরিয়ার একটা মন্তব্য দিছিলে যে তেখেতে যে যান বাহন সমূহ তেখেতসকলের বিরুদ্ধে কঠোর ব্যবস্থা লব যিসকলে ভারতলৈ আহিছিলে। কিন্তু মই এইখিনিতে একটা কথা কওঁ যে যোৱাকালিৰ দিনটোৰ যিটো মোৰ প্রায় মই পুৱা 6 বজাৰ পৰা নিশা 11 বজা পর্যন্ত মই বিভিন্ন ঠাই ঘুরিছিলোঁ, বানপানীর মাঝে মাঝে কৃত্রিম বানপানীর মাঝে মাঝেও আমি ঘুরিছিলোঁ, আর দিনের ভাগর বজার সময় সমূহ আমি চাইছিলোঁ পাপড়ি, আর সেই সমূহ চাই মোৰ এটা উপলব্ধি হয়েছিল যে যিধরণে বৃহৎ মথাউরি সমূহ বালিরে বান্ধিব নোৱাৰি, ঠিক তেনেধরণে এই 3 কোটির জনসাধারণক এই ধরনের 2000 বা 1000 আরক্ষীর জোয়ানেরে কোনো একো করব নোৱাৰে যদি রাইজে স্বতঃস্ফূর্তভাবে মানি নলয়। কারণ রাইজক আমি দেখিছিলোঁ যে তেওঁলোকে নামানে সরকারের নির্দেশ, তেওঁলোকে গাড়ি লৈ ওলাই আহে, মাস্ক নিপিন্ধে, সামাজিক দূরত্ব নামানে, এইটো হল রাইজর দোষ। আনহাতে যিসকল বজার আছে খুচুরা ব্যবসায়ী তেওঁলোকেও নামানে সরকারের নিরিখ, গতি এই ধরনের অরাজক পরিবেশের মাজত সোমবারের গুৱাহাটী মহানগরীত গেলামালের দোকান আর শাক পাচলি আর ফল মূল বিক্রি আরম্ভ হয়েছে, আর ইয়াত কিছু সংখ্যক গাড়ি ইতিমধ্যে তেখেতসকলক করায়ত্ত করেছে বা গাড়ি আটক করেছে, তেওঁলোকক জরিমনা বিহিছে, এটা একটা বেলেগ বিষয়। কিন্তু বাকি গরিষ্ঠ সংখ্যক লোক 70% লোকে তেওঁলোকে গাড়িরে মাছ বিক্রি করা দৃশ্য আমি দেখিছোঁ, আর গাড়ি লৈ কিনে সেই মাছ কিনবলৈ আহিছে, মাছটো বিক্রি করা আর মাছ কিনাটো নিষিদ্ধ আছিলে। গতি গুৱাহাটী মহানগরীর এই যে সম্পূর্ণ লকডাউন আজি চাওক, অকল মহানগরীতে 3000 উপর পার হয়ে গেল কোভিড পজিটিভ কেস, আসলে 200 কেস পালেই রেড জোন ঘোষণা করে, গতি 200 কোট 3000 কোট, গতি তারপরও আমার মানুষের গা লড়া নাই, গতি এই স্বাভাবিকতে একটা অত্যন্ত দুর্ভাগ্যজনক ঘটনা। গতি আজির দিনটি এই মুহূর্তে আমি ক্যামেরার পাশে নিতুল কৃষ্ণ দাস আর মই আমি গণেশ মন্দিরের ওসর আছো, যে রতারি আছে, এতিয়া আমি ইয়ার পিছত বেলতলা বা লখরা আমি বিভিন্ন ঠাইত যাম, আপনি জানে নিশ্চয় বিপুল, আপনি যেটা গণেশগুড়িতে আছে রাতেপার যে পরিবেশ বিপুল, কারণ লকডাউন চলি আছে এই কথা কিন্তু আমি নুই করব নয়, লকডাউন চলি আছে তার মাজত কেবল অত্যাবশ্যকীয় সামগ্রী ক্রয় করবর বাবে হে গেলামালের দোকান সমূহ খোলা আছে, কারণ যাওয়া সপ্তাহত রাইজর যথেষ্ট সমস্যার সৃষ্টি হব পারে, ঘর সামগ্রী না থাকিব পারে, গতি সরকারে সেইখিনি সুবিধা দিছে, এই সুবিধাখিনি আমি সুযোগ লব আসলে নালাগে বলে আমি ভাবো বিপুল, গতি রাতেপা কিমান সংখ্যক লোক ওলাই আছে, লকডাউনের যে পরিবেশ থাকবে সেয়া আছে নে নাই চমুকৈ আপোনাৰ পৰা জানিব বিচাৰিছোঁ।
পাপুরি এতিয়া পুয়ার ভাগত যেহেতু আটটা বাজিছে এতিয়া লোক ইমান ওলাই অহা নাই কিন্তু মই এটা কথা পুনৰ উল্লেখ কৰিছো যে গেলামাল দোকান খুলি দিলে বা শাক পাচলি যোৱাকালি দিনটোত আৰু আট তাৰিখৰ দিনটোত খোলা আছে অকল খুলি দিলেই নহ'ব আলু পিঁয়াজৰ ক্ষেত্ৰত গেলামালৰ ক্ষেত্ৰত চকু ৰাখিব লাগিব যোগান মন্ত্ৰী ফণীভূষণ চৌধুৰী ডাঙৰীয়া আৰু বিভাগটোৱে আৰু লগতে শাক পাচলি আৰু ফল মূলৰ ক্ষেত্ৰত চকু ৰাখিব লাগিব কৃষি বিভাগৰ লগতে কৃষি বিপণন পৰিষদৰ অধ্যক্ষ পালিত বৰা বা তেওঁলোকৰ উপাধ্যক্ষ মনোজ বৰুৱা সহিতে গোটেই বৃহৎ কাৰ্যালয়টোৱে যদি সেইখিনি তেওঁলোকে চকু নাৰাখে তেতিয়াহ'লে নিৰীখ আকৌ পুনৰ সেই যোৱাকালিৰ দৰে বেঙেনা প্ৰতি কেজি 120 টকা এইধৰণে এক অশুভ চক্ৰই অসাধু ব্যৱসায়ীয়ে তেওঁলোকে কিন্তু ৰাইজক মাধমা দিব পাপৰি শাক পাচলিৰ মূল্য কথা কৈছে আলুৰ মূল্য কথা কৈছে আপুনি কৈছে যে বিশেষভাৱে যিসকল বিষয়া আছে তেওঁলোকে নাকি লগাব লাগিব কিন্তু কালিৰ দিনটো যিখন তালিকা আছিল বিপুল আৰু সেই তালিকালৈও আমি নিজে স্বচক্ষে প্ৰত্যক্ষ কৰিছিলোঁ কোনো লোকে আমাৰ বাতৰি চোৱাৰ পাছত তেওঁলোকে সেই তালিকাখন লৈও ক্ৰয় কৰিবলৈ গৈছিল কিন্তু যিসকল বেপাৰী তেওঁলোকে কোনো পধ্যে সেই কথা মনা নাছিল তেওঁলোকে যিটো মূল্য লৈ আহিছিল সেই মূল্যতে তেওঁলোকে বিক্ৰী কৰিছিল য'ত আলু 40 টকা বা 30 টকাৰ কথা কোৱা হৈছিল তেওঁলোকে 50 টকাৰ ওপৰতে বিক্ৰী কৰিছিল আৰু ৰাইজে ক্ৰয় কৰিবলৈ বাধ্য কাৰণ সামগ্ৰী কম ঘৰত নাই নাটনি হৈছে গতিকে এই যিটো পৰিৱেশ এই পৰিৱেশটোৰ পৰা উদ্ধাৰ পোৱাৰ আশা খুবেই কম বিপুল চাওক এইটো এটা বৰ দুৰ্ভাগ্যজনক ঘটনা বুলিয়ে মই অভিহিত কৰিছোঁ কাৰণ যোৱাকালিও আমাৰ কেমেৰা পাৰ্চন নিতুল কৃষ্ণ আৰু মই আমি দুয়োজনে আমি বিভিন্ন ঠাই মই বেলতলা তাৰপিছত আমি গণেশগুৰি তাৰ লাল গণেশ চানমাৰী আৰু লখৰা এই বিভিন্ন বজাৰত যেতিয়া আমি দেখিলোঁ যে হয় বেঙেনা প্ৰতি কেজি 120 টকা বান্ধাকবি 100 টকা এইধৰণে দাম যেতিয়া বঢ়াই দিছিলে তেতিয়া আমি ইয়াৰ প্ৰকৃত উৎস বিচাৰি আমি গৈছিলোঁ পামহিৰ বজাৰলৈ যে হয় নেকি যে পাইকাৰী বজাৰত দাম বৃদ্ধি হৈছে নেকি কাৰণ সকলোৱে কয় আমি হ'লচেলত বেছিকৈ কিনিব লাগে কিন্তু নহয় হোলচেলত আপুনি শুনিলে আচৰিত হ'ব যে বিলাহীৰ প্ৰতি কেজিৰ মূল্য 40 টকা জলকীয়াৰ প্ৰতি কেজিৰ মূল্য 40 টকা কিন্তু সেই 40 টকাৰ জলকীয়া কিনি আনি এই অসাধু ব্যৱসায়ীসকলে খুচুৰা ব্যৱসায়ীসকলে তেওঁলোকে 200 টকাকৈ বিক্ৰী কৰিছে গতিকে মই এতিয়াও কওঁ যে যিহেতু 8 তাৰিখে পুনৰ পাচলিৰ দোকান আৰু ফল মূলৰ দোকান খুলিব গতিকে যোগান বিভাগে আৰু লগতে কৃষি বিপণন পৰিষদে কৃষি বিভাগে কিন্তু চকু দিয়া উচিত আৰু আজিও হয়তো নিষিদ্ধ থকাৰ পিছতো বিভিন্ন ঠাইত গোপনে কিন্তু ফল মূল আৰু পাচলি বিক্ৰী হ'ব পাৰে আৰু তেনে যদি হয় তেতিয়াহ'লে আমাৰ দৰ্শকক আমি সেই দৃশ্য আমি কেমেৰাত আবদ্ধ কৰি আমি ধন্যবাদ জনাইছোঁ আৰু আপুনি কোৱা কথাটোৱে হয় পুৱাৰ ভাগত আমি কাৰ্যালয়লৈ বুলি ওলাই আহোঁতেও দেখিছিলোঁ সৰু সৰু যিবোৰ গলি আছে তাত কিন্তু আজিৰ দিনটোতো পাচলি আৰু ফল মূল বিক্ৰী কৰি আছে গতিকে এতিয়া কেমেৰাত আবদ্ধ হোৱা নাই পৰৱৰ্তী সময়ত আপোনালোকে যদি সেই ঠাইলৈ যায় নিশ্চয় কেমেৰাত আবদ্ধ হোৱাৰ সম্ভাৱনা আছে কিন্তু কথা হৈছে যে এনেধৰণে কিছু নীতি নিৰ্দেশনা আছে যিসমূহ খুব ভাবি চিন্তি দিয়া হৈছে আমি সকলোৱে মানি চলিব লাগে এটা দিন ফল মূল আৰু শাক পাচলিক দিয়া হৈছে দুটা দিন দিয়া হৈছে সোমবাৰে দিয়া হৈছে বুধবাৰে দিয়া হৈছে এইকেইটা দিনত ঘৰে ঘৰে শাক পাচলি বা ফল মূল দিয়াৰ কথা প্ৰত্যেকে প্ৰত্যেকৰ কথা চিন্তা কৰি অত্যাধিক মূল্য নলৈ এটা যিটো মূল্যৰ কথা ইতিমধ্যে নিৰ্ধাৰণ কৰি দিয়া আছে সেই মূল্য লৈ আপোনালোকে সামগ্ৰী বিক্ৰী কৰক প্ৰত্যেকৰ বাবে সুবিধা হ'ব আনহাতে যিসমূহ গেলামালৰ দোকান আছে ৰাইজৰ সুবিধাৰ্থে যিহেতু সোমবাৰৰ পৰা খুলি দিয়া হৈছে এসপ্তাহৰ বাবে খোলা আছে গতিকে শাৰী পাতি সামগ্ৰী ক্ৰয় কৰক আৰু গণসংক্ৰমণ ৰোধ কৰক সজাগ হওক সচেতন হওক মাস্ক পৰিধান কৰক আৰু নিয়মীয়াভাৱে হাত ধোৱক আৰু বিশেষভাৱে সামাজিক ব্যৱধান মানি চলক প্ৰথম সংবাদত আৰু ৰাষ্ট্ৰ উদ্যান হ'ব দিহিং পাটকাই ৰাষ্ট্ৰ উদ্যানলৈ উন্নতিকৰণ হ'ব দিহিং পাটকাই অভয়াৰণ্য বন বিষয়েৰে হোৱা মুখ্যমন্ত্ৰীৰ বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ব্ৰহ্মপুত্ৰ ৰাজ্যিক অতিথিশালাত অনুষ্ঠিত হৈছিল বৈঠক শীৰ্ষ বন বিষয়েৰে অনুষ্ঠিত হৈছিল মুখ্যমন্ত্ৰীৰ বৈঠক ৰাষ্ট্ৰ উদ্যানৰ ব্যৱস্থা গ্ৰহণৰ বাবে শীৰ্ষ বিষয়াক নিৰ্দেশ দিছে মুখ্যমন্ত্ৰীয়ে পুনৰ জনাইছোঁ ৰাষ্ট্ৰ উদ্যান হ'ব দিহিং পাটকাই ৰাষ্ট্ৰ উদ্যানলৈ উন্নীতকৰণ হ'ব দিহিং পাটকাই অভয়াৰণ্য বন বিষয়েৰে হোৱা মুখ্যমন্ত্ৰীৰ বৈঠকত এই সিদ্ধান্ত গ্ৰহণ কৰা হৈছে ব্ৰহ্মপুত্ৰৰ ৰাজ্যিক অতিথিশালাত অনুষ্ঠিত হৈছিল বৈঠক শীৰ্ষ বন বিষয়েৰে অনুষ্ঠিত হৈছিল মুখ্যমন্ত্ৰীৰ বৈঠক ৰাষ্ট্ৰীয় উদ্যানৰ ব্যৱস্থা গ্ৰহণৰ বাবে শীৰ্ষ বিষয়াক নিৰ্দেশ মুখ্যমন্ত্ৰী নিউজ 18ৰ বাতৰিৰ প্ৰভাৱ মানসিক ভাৰসাম্য হেৰুওৱা মহিলাক চিকিৎসাৰ ব্যৱস্থা গোৱালপাৰা প্ৰশাসনৰ যোৱা 3 বছৰে মানসিক ভাৰসাম্য হেৰুৱাই দুধ নৰলিয়ে গলিয়ে ঘূৰি ফুৰিছিল মহিলাগৰাকী মাতৃ খাদ্য সামগ্ৰী যোগান ধৰাৰ লগতে সকলো সময়তে মাতৃক শুশ্ৰূষা কৰি আহিছিল পুত্ৰই ৰ'দ বৰষুণ দিন ৰাতি সকলো সময়তে মাতৃৰ কাষত দিন পাৰ কৰিছিল পুত্ৰই যি সময়ত একাংশ শিক্ষিত চাকৰিয়াল পুত্ৰ কন্যাই নিজ পিতৃ মাতৃক এলাগি কৰি বৃদ্ধাশ্ৰমত হয় তেনে সময়তে এগৰাকী পুত্ৰৰ মাতৃ স্নেহ দেখি অভিভূত হৈ পৰিছিল দুধ নৰবাসী আমি আগবঢ়াইছোঁ দুধনৈৰ সংবাদদাতা অৰূপ নাথৰ এক বিশেষ প্ৰতিবেদন আজিৰ দিনত বহুতো ল'ৰা ছোৱালী আছে যিয়ে মাক দেউতাকক বৃদ্ধাশ্ৰমত থয় কিন্তু এইগৰাকী ল'ৰা পুত্ৰই মা সদায়
মাতৃ কাষতে থাকিছিলে, মাতৃ শুশ্ৰূষা কৰিছিলে। আৰু তাৰপিছতে আমাৰ বাতৰি যেতিয়া সম্প্ৰচাৰ হৈছিলে, তাৰপিছতে জিলা প্ৰশাসনৰ নজৰ হৈছিলে, নজৰত পৰিছিলে। আৰু তাৰপিছতে তাৎক্ষণিকভাৱে দেখিবলৈ পোৱা গৈছে এতিয়া মহিলাগৰাকীক আৰু যি পুত্ৰ, পুত্ৰ যদিও মানসিক ভাৰাসাম্য হেৰুওৱা নাই, তথাপি বহুদিন যিহেতু মাকৰ লগত আছিলে আৰু মাকৰ লগত থকাৰ ক্ষেত্ৰতে তেখেতৰো মানসিক কিছু দুৰ্বল হৈ পৰিব পাৰে। সেইটো কাৰণে মাক, মাতৃ আৰু পুত্ৰ দুয়োকে চিকিৎসা ৰীতিমতে ব্যৱস্থা কৰিছে। এইগৰাকী হৈছে মাতৃ আৰু পুত্ৰ, মোৰ সতীৰ্থই দেখুৱাব সেই দৃশ্য। আৰু এখেতসকলক ধুনীয়াকৈ চাফা গা পা ধুৱাই এতিয়া ৰখা হৈছে আৰু আৰক্ষী আহি উপস্থিত হৈছে। আৰু আৰক্ষীয়ে কিছু সময় পিছতে ইয়াৰ পৰা প্ৰথম অৱস্থাত গোৱালপাৰা চিকিৎসালয়লৈ লৈ যাব আৰু তাত গৈ যি প্ৰাথমিক চিকিৎসা সেয়া প্ৰদান কৰিব। আৰু তাৰপিছত যদি প্ৰয়োজন হয় তেখেতসকলক ইয়াৰ পৰা হয়তো বামুনিগাঁও নাইবা তেজপুৰলৈকে স্থানান্তৰ কৰিব পাৰে। যে এইখিনিতে এটা কথা ভাল খবৰ যে এই দুগৰাকী মাতৃপুত্ৰক চিকিৎসাৰ বাবে ইতিমধ্যে আৰক্ষী প্ৰশাসন বা জিলা প্ৰশাসনে আগবাঢ়ি আহিছে। আৰক্ষী বিষয়াগৰাকী আছে, তেখেতৰ পৰা জানিব বিচাৰিম কি ক'ব। আচলতে বাতৰি সম্প্ৰচাৰ কৰিছিলোঁ আমি, তাৰপিছত প্ৰশাসনৰ দৃষ্টিগোচৰ হৈ পেলাই এটা চিকিৎসা ব্যৱস্থা কৰিছে। হয় হয়, আমি আৰক্ষী থানাৰ তৰফৰ পৰা সংবাদ মাধ্যমক আমি ধন্যবাদ দিছোঁ। আৰু লগতে এই এই মাতৃ আৰু পুত্ৰ এই দুয়োগৰাকী আজি ভালেমান দিন অৰ্থাৎ 2-3 বছৰ ধৰি এই দুধনৈ চহৰাঞ্চলতে মানে ঘূৰা ফিৰা কৰি আছিলে। তেওঁলোকক আজি আমি ৰেস্কিউ কৰি আমি গোৱালপাৰা ছুপাৰিণ্টেণ্ডেণ্ট চিভিল হস্পিটেলত আজি প্ৰডিউচ কৰাৰ কথা আছে, তালৈকে লৈ যাব আমি সাজু হৈছোঁ। হয়, নিশ্চয়কৈ। যিহেতু এই মহিলাগৰাকীৰ সম্পৰ্কীয় আমাৰ লগতে আছে, তেখেতৰ পৰা কিছু কথা জানিব বিচাৰিম। কিমান দিনৰ পৰা তেখেতে এনেকৈ আপোনাৰ 3 বছৰ হ'ল? হয়, চিকিৎসা কৰিছিলোঁ আপোনাৰ মোটামুটি 7-8 বছৰ আমি চিকিৎসা কৰিছোঁ। তাৰপিছত এই 3 বছৰ মানে বেছি হ'ল আৰু অলাইট। হয়, এতিয়া পুলিচ প্ৰশাসনে হওক বা দুধনৈ আৰক্ষী থানাই হওক বা জিলা প্ৰশাসনে হওক কি ধৰণে ধন্যবাদ জ্ঞাপন কৰিব? কাৰণ তেখেতসকলৰ হয় পোনপ্ৰথমতে আপোনালোকে যেনেকৈ প্ৰচাৰ কৰিছে, পোনপ্ৰথমে আপোনালোকক ধন্যবাদ কৰিছোঁ। আৰু তেনেকুৱা এই আমাৰ অ'চি ছাৰ আহিছে দুধনৈ থানাৰ, আৰু তেখেতৰ নিশ্চয় হয় কি কৰিম, হয় সুবিধা পাম। তে সেইকাৰণে মই আশা কৰিছোঁ আপোনালোক মানে যিমান পাৰে তেখেতৰ মানে চিকিৎসা আগবঢ়াই যায়। নিশ্চয়কৈ আমিও সেয়াই আশা কৰিছোঁ, মহিলাগৰাকীৰ চিকিৎসা প্ৰদান হওক আৰু মহিলাগৰাকী সুস্থ হওক আৰু এই মাতৃপুত্ৰ সুস্থ হৈ পেলাই তেখেতসকলে ঘৰত এক সুস্থিৰ জীৱন কটাবৰ কাৰণে সক্ষম হওক। আৰু ক'ব লাগিব যে এক প্ৰকাৰ নিউজ 18ত বাতৰি সম্প্ৰচাৰ কৰাৰ পিছতে তৎপৰতা দেখিবলৈ পোৱা গৈছিল, কাৰণ 3 বছৰ ধৰি এই মহিলাগৰাকী আৰু এই যি পুত্ৰ এই ল'ৰাজন দুধনৈ অলিয়ে গলিয়ে ঘূৰি ফুৰা দেখিবলৈ পাইছিলোঁ। বতাহ বৰষুণ ৰ'দ সকলোতে আচলতে দেখিবলৈ পোৱা গৈছিলে যে অলিয়ে গলিয়ে তেখেতসকলে ঘূৰি ফুৰিছিলে। আৰু সেই বাতৰি আমি যেতিয়া সম্প্ৰচাৰ কৰিছিলোঁ তাৰপিছতে এতিয়া দুধনৈ আৰক্ষী হওক বা জিলা প্ৰশাসনে হওক তেখেতসকলক চিকিৎসাৰ ব্যৱস্থা গ্ৰহণ কৰা দেখিবলৈ পোৱা গৈছে। মহানগৰীৰ মালিগাঁৱত এজন লোকৰ মৃত্যুক লৈ তীব্র চঞ্চল্যৰ সৃষ্টি হৈছে, কিয়নো লোকজনৰ মৃত্যুৰ 6 দিনৰ পিছত সোৱাব টেষ্টৰ ফলাফলত আহিল কোভিড পজিটিভ। 1 জুলাইতে মৃত্যু হৈছিল মালিগাঁৱৰ সুশাৱন দত্ত নামৰ লোকজনৰ। মালিগাঁৱত কোভিড আক্ৰান্তৰ মৃত্যু, মৃত্যুৰ পিছত আহিল কোভিড পজিটিভ। কোভিড পজিটিভ ৰিজাল্টৰ পিছতে মালিগাঁৱত হোৱা ধোৱা। 1 জুলাইত নিজ বাসগৃহতে মৃত্যু ঘটিছিল গুৱাহাটীৰ মালিগাঁৱৰ সুশাৱন দত্ত নামৰ লোকজনৰ। মৃত্যুৰ 6 দিন পিছত আহিল সোৱাব টেষ্টৰ ৰিজাল্ট। 5 দিন ধৰি জ্বৰ কাহত আক্ৰান্ত হৈ থকা সুশাৱন দত্তই মৃত্যুৰ এদিন পূৰ্বে কৰাইছিল সোৱাব টেষ্ট। মৃত্যুৰ পিছত জি এম চি এইচৰ মৰ্গত ৰখা হৈছিল সুশাৱন দত্তৰ মৃতদেহ। ইতিমধ্যে সুশাৱন দত্তৰ পত্নীৰ দেহলৈও সংক্ৰমিত হৈছে কোভিড-19। সুশাৱন দত্তৰ মৃত্যুৰ লগে লগে ৰাজ্যত কোভিড আক্ৰান্ত হৈ মৃত্যু হোৱা লোকৰ সংখ্যা বৃদ্ধি পালে 14 জনলৈ। মালিগাঁৱৰ পৰা পাৰ্থ হাজৰিকা, নিউজ 18, অসম নৰ্থ ইষ্ট। নিশা বাগজানত তীব্ৰ উত্তেজনা, তেলখাদৰ জুইত আত্মজাহৰ চেষ্টা বাগজানবাসীৰ। আৰক্ষী প্ৰশাসনৰ বাধাত উত্তেজিত হৈ পৰে বাগজানবাসী জনতা। ক্ষতিপূৰণক লৈ জিলা উপায়ুক্তৰ কাৰ্যালয়ত অনুষ্ঠিত বৈঠকত কোনো সিদ্ধান্ত নোলোৱাত ক্ষোভিত হৈ পৰে অঞ্চলবাসী। বাগজান কাণ্ডৰ এমাহৰ পিছতো উচিত ক্ষতিপূৰণ নাপায় সোমবাৰে নিশা ৰাইজে ঘেৰাও কৰিলে উপায়ুক্তৰ কাৰ্যালয়। কৰোণাত গণসংক্ৰমণৰ আশংকাকো নেওচি উচিত ক্ষতিপূৰণৰ দাবীত নিশা প্ৰতিবাদ সাব্যস্ত কৰে বাগজানবাসী ৰাইজে। নিশাৰ ভাগৰ দৃশ্য নিশা বাগজানত এয়া তীব্ৰ উত্তেজনা পুনৰ পৰিস্থিতিৰ সৃষ্টি হৈছে। তেলখাদৰ জুইত আত্মজাহৰ চেষ্টা চলাইছে বাগজানবাসীয়ে।
আৰক্ষী প্ৰশাসনৰ বাধাত উত্তেজিত হৈ পৰে বাগজানৰ জনতা ক্ষতিপূৰণক লৈ জিলা উপায়ুক্তৰ কাৰ্যালয়ত অনুষ্ঠিত বৈঠকত কোনো সিদ্ধান্ত নোলোৱাত ক্ষোভিত হৈ পৰা অঞ্চলবাসী বাগজান কাণ্ডৰ এমাহৰ পিছতো উচিত ক্ষতিপূৰণ নাপায় সোমবাৰে নিশা ৰাইজে ঘেৰাও কৰিলে উপায়ুক্তৰ কাৰ্যালয় কৰোনাৰ গণ সংক্ৰমণৰ আশংকাকো নেওচি উচিত ক্ষতিপূৰণৰ দাবীত নিশা প্ৰতিবাদ সাব্যস্ত কৰে বাগজানবাসী ৰাইজে নির্বাপন কর অনিশ্চয়তা আছে আমাক কলে যে জুই কোয়া নির্বাপন হবলে এক সপ্তাহ হয়তো আরো দশ দিন লাগিব পারে গতি অইল ইন্ডিয়া যদি নিশ্চয়তা নাই আমি বাগজানবাসী রাইজে কেনেদরে নিশ্চয়তা থাকিম আমি আজি একচল্লিশটা দিন কেনেকুৱা ধরনের পার করছো অইল ইন্ডিয়া বুঝিব পাৰিব জানো আজি আমি এটা এটা এক সেকেন্ড সময় কিমান কষ্টে পার করবলগা হয়েছে বাগজানত আর এনেকা যদি অনিশ্চয়তা থাকে যদি আমার জুইকা বন্ধ করব নয় অনাগত কিমান দিনলে আমি তাত থাকিম গতি আমার বাগজানবাসী রাইজে আজি এনেদরে খবর বহি প্রকাশ করবলগা হয়েছে আর অইল ইন্ডিয়া কইছো আর জুইকা অতি সোনকালে বন্ধ করক অন্যথা আমি কিন্তু বাগজানবাসী রাইজে হারে নাথাকো আমি ইয়াতকৈ অধিক ভয়াবহ কার্যসূচী কিন্তু লবলে বাধ্য হম আর এনেধরণে নিশার ভাগত তীব্র উত্তেজনাপূর্ণ এক পরিস্থিতির সৃষ্টি হয়েছে রাইজে প্রতিবাদ করেছে আত্মজা দিবলে সাজু হয়েছে অভিযোগ বহু আছে আমি আৰু অভিযোগৰ কথা বা কি বিচাৰিছে দাবী সমূহৰ বিষয়ে আমি কিছু কথা জানিম উপাসনা বৰুৱা আছে ফোনযোগে সংযুক্ত হয় উপাসনা যেহেতু নিশার ভাগত এই ঘটনাটো সংঘটিত হয়েছে নিশার ভাগত যেহেতু রাইজ ওলাই আহিছে কণ কণ শিশু ওলাই আহিছে আশ্রয় শিবিরৰ পৰা প্রতিবাদ করেছে অভিযোগ বহুত আছে উপাসনা হয় পাপৰি ইতিমধ্যে আমি যেহেতু সবেই জানো যেহেতু বাগজান কাণ্ড আজি একচল্লিশ দিন পার হয়ে গেল কিন্তু এতিয়ালৈকে কোনো ধরনৰ এক সা সুবিধা বাগজানবাসী পোৱা নাই এয়া রাইজৰ অভিযোগ যেহেতু দীর্ঘদিন ধরে আশ্রয় শিবিরত থাকিবলগীয়া হয়েছে আর তেখেতর ঘর মাটি বা তেখেতলোকর যে সকল বস্তু আছে বা তেওঁলোকৰ যি খেতি পথার সকলো তেখেতে হেরাই দিছে তার লগতে যি পোহপনীয়া যি জন্তু তেওঁলোকে পালিছিলে সেয়ালৈকে আজি আজি হেরাই দিছে বলে কব লাগিব যার বাবে রাইজ ক্ষোভিত হয়ে পড়েছে আর যেহেতু একচল্লিশ দিন পার হয়ে গেল তেওঁলোকে যেহেতু দাবি সমূহ দিছিলে আর দাবি এতিয়ালৈকে পূরণ হওয়া নাই এটা দাবিও তেওঁলোকে পূরণ যেহেতু হওয়া নাই আর সরকারে যেহেতু তেওঁলোকক মানি লওয়া নাই সেয়া বাবে তেওঁলোকে উত্তেজিত হৈ কালি তিনিচুকীয়া উপায়ুক্ত কার্যালয়ে তেওঁলোকে ঘেরাও করে ইয়াত প্রতিবাদ সাব্যস্ত করে আর প্রতিবাদ সাব্যস্ত করে তেওঁলোকে আমার জানিব দিয়ে যে আজি পুয়ার ভাগত তেওঁলোকে আত্মজাহ প্রতিবাদ তেওঁলোকে করব কিয়নো যদি সরকারে ইয়ার পিছতো নুশুনে তেনেহলে হয়তো তীব্র আন্দোলন তেওঁলোকে গঢ়ি তুলিব আর এয়াই কব লাগিব যে এনে মুহূর্ততে তেওঁলোকে আহি পাইছে তেওঁলোকৰ মানসিক সন্তুলন তেওঁলোকে হেরাই দিছে বলে কব লাগিব আর কিয়নো তেওঁলোকে ইমান দিনে ধরে যেহেতু বাগজানত যে জুই যে নির্গত হয়ে আছে যে একচল্লিশ দিন পার হয়ে গেল কিন্তু অইল ইন্ডিয়া কর্তৃপক্ষৰ ফালৰ পৰা কোনো ধরনের এক ব্যবস্থা তেওঁলোকে গ্রহণ করব পারা নাই আর যেহেতু 7 জুলাই এটা সময়সীমা তেওঁলোকে বান্ধি দিছিল যে 7 জুলাই এই জুই নিরাপদ করা হব কিন্তু তথাপিও তেওঁলোকে 7 জুলাই সময়সীমা বৃদ্ধি করে 11 জুলাই লৈ গৈছে তার বাবে রাইজর হতা হয়ে গেছে কিন্তু রাইজর আগৰ পৰাই যেহেতু জুই নিরাপন করার কথা যেহেতু কৈ আছিলে অইল ইন্ডিয়া কর্তৃপক্ষ কিন্তু তেওঁলোকে যেহেতু আজিলৈকে কোনো ধরনের এক ব্যবস্থা গ্রহণ করব পারা নাই আর রাইজ কিমান দিন সহ্য করব লাগিব সেয়াই বহুত ডাঙর প্রশ্ন আহি পৰিছে আর এটা কথা এইখিনি কব লাগিব যেহেতু সরকারও তেওঁলোকক যেহেতু সা সাহায্য দিয়ার কথা কৈছে আজি এটা মাহে সরকারের তরফ যেটা ক্ষতিপূরণের কথা কোয়া হল বা যেখানে সুবিধার কথা কোয়া হল কারণ এটা সপ্তাহ এটা মাহ ক্ষমা করবা এটা মাহ আশ্রয় শিবিরতে আছে তার পূর্বের আছে গতি এই আশ্রয় শিবিরত থাকা লোকসল এনে ধরনের ওলাই আছে কারণ কোনো ধরনের ক্ষতিপূরণ এই পর্যন্ত পাওয়া নাই যে ধরনের প্রতিশ্রুতি দিয়া হয়েছিল সেয়া একোয়ে পূরণ করবা হওয়া নাই নাকি উপাসনা হয় পাপৰি ৰাইজে অভিযোগ দিয়া মতে তেওঁলোকে যি ৰাখিছিলে যি আপোনালোকৰ যি তেওঁলোকে ভাবিছিলে যে চৰকাৰৰ পৰা তেওঁলোকক যি ক্ষতিপূৰণ দিয়া হ'ব ঘৰে মাটি সৈতে তেওঁলোকে বিচাৰিছে তাৰ লগতো দিব নোৱাৰিলে কমচে কম 30,000 টকা এটা তেওঁলোকে প্ৰথমতে বিচাৰিছিলে ঘৰে প্ৰতি কিন্তু সেয়াও যদি চৰকাৰে মানি লোৱা নাই তাৰ বাবে তেওঁলোকে ক্ষোভিত হৈ পৰিছে যাৰ বাবে তেওঁলোক আজি এনে কাৰ্য আজি যিটো আত্মজাহ প্ৰতিবাদ তেওঁলোকে আজি সাব্যস্ত কৰিব কিছু সময় পিছত তেওঁলোকে আজি এনেধৰণৰ মানসিক সন্তুলন যিহেতু তেওঁলোকে ভাঙি পৰিছে যাৰ বাবে তেওঁলোকে আজি এনেধৰণৰ এক নিৰ্ণয় ল'বলৈ তেওঁলোকে বাধ্য হৈ পৰিছে তাৰ বাবে দীৰ্ঘদিন ধৰি তেওঁলোকৰ দাবী আৰু কিছু সময় আছে কিন্তু চৰকাৰে ইতিমধ্যে কমচে কম এটা দাবীটো আছিলে তেওঁলোকে যে জুই যাতে অতি সোনকালে যাতে নিৰ্গত কৰিব পাৰে কিন্তু সেয়াও এক ভয়াৱহ পৰিস্থিতি যিটো বাগজানত হৈ পৰিছে যিটো ওচৰতে মাগুৰি বিল আছে মাগুৰি বিলতো প্ৰায় 2খনমান গাঁও আছে কিন্তু সেই গাঁওখনো আজি ক'ব লাগিব যে মাছ মৰিছে যে শ শ মাছ মৰিছে এতিয়ালৈকে মৰি আছে কিন্তু কোনো ধৰণৰ এই ব্যৱস্থা তাত গ্ৰহণ কৰিব পৰা নাই ৰাইজ দিশহাৰা হৈ গৈছে সেয়া এটা দিশ হ'ব লাগিব আৰু এটা দিশ যদি আমি চাবলৈ যাওঁ যিটো জুই নিৰ্গত কৰাৰ কথা এটা আছিলে 7 জুলাই সেয়া যেতিয়া বৃদ্ধি কৰি 11 জুলাই দিছে
সেয়া সুবিধ হয়ে পড়ছে, কিন্তু 11 জুলাই যে জুই নিহত করবেন সক্ষম হব সেয়া এক ডর প্রশ্ন আছে। উপাসনা ধন্যবাদ জানাইছো। আর এনেধরণে যিখিনি প্রতিশ্রুতি দিয়া হয়েছিল করা হয়েছিল গতি সেই সকল প্রতিশ্রুতি অসার, এতালেক কোনো ধরনের ক্ষতিপূরণ পয়া নাই। গতি ক্ষতিপূরণের দাবিত উপায়ুক্ত কার্যালয় ঘেরাও করেছে, কোনো ধরনের সিদ্ধান্ত অহা নাই, উপনীত হওয়া নাই, একো ধরনের সিদ্ধান্ত নিদিলে। এখন বৈঠক অনুষ্ঠিত হল যত কোনো ধরনের সিদ্ধান্ত লওয়া নহল, আর যার পরিপ্রেক্ষিত রাইজ এনেধরণে ওলাই আছে অসন্তুষ্ট হয়ে পড়েছে, কারণ যথেষ্ট সমস্যার সম্মুখীন হয়েছে আজি বিগত কেবা দিনও ধরে, কেবা যেহেতু আমি কৈছো যে এমাহ অতিক্রম করেছে। গতি তারপরে আত্মজা দিবলে রাইজ ওলাই আছে বহু সংখ্যক লোক, সম্পূর্ণরূপে দেখবলে পাওয়া গেছে যে সমগ্র বাগজানবাসী রাইজ ওলাই আছে, কণ কণ শিশু ওলাই আছে, আর এনেধরণে নিশার ভাগত বাগজানত ক্ষোভর জুই জ্বলেছিল। খবর আরও আছে, সময় পুনের এটি বিরতি।